এয়া লোধি গাৰ্ডেন গৈছিলোঁ। কি ধুনীয়া চাওকচোন, বৰ্গেন ভেলিয়া, এয়া ৱাটাৰ ফাউণ্টেইন, বহুতেই মনোমোহক। মোৰ পৰা একেবাৰে ওচৰত, মই থকাৰ পৰা 2 কিলোমিটাৰমানহে হ'ব। খোজকাঢ়িও যাব পাৰি হ'লেংকি ঠাণ্ডা দিনত। এয়া বটল ব্ৰাছ, কিমান ডাঙৰ চাওক, এনেকৈ চাৰিওফালে একদম বটল ব্ৰাছ। এনেই অলপ থিয় টাইপৰ হয়, কিন্তু এইজোপা বিৰাট দুখো দিশে বিয়পি পৰিছে, বিৰাট ডাঙৰ বটল ব্ৰাছ। অৱশ্যে মানুহৰ ঘৰৰ ওচৰত থাকিব নালাগে। এয়া ৱাটাৰ ফাউণ্টেইন ইমান ধুনীয়া, গৰম দিনত গ'লে যে একদম মনটো জোৰ পৰি যায়, একেবাৰে ঠাণ্ডা লাগে। খুব ডাঙৰ এৰিয়া এইটো, জোৰবাগতে আছে, লোধি কলোনী, জোৰবাগ লোধি কলোনী এৰিয়াতে। ইমান ভাল লাগে চাওকচোন। এয়া মই অকণমানহে আপোনালোকক দেখাব লৈছোঁ, বাকীবোৰ মোৰ বেলেগ এটা ভিডিঅ'ত আছে। খুবেই ধুনীয়া, মানে ইমানেই মনটো মানে ভাল লাগে নহয় এই পাৰ্কখন। মানে বুটানিকেলো গাৰ্ডেনো আছে আৰু লোধিৰ হেৰিও আছে, যিবিলাক মকবৰা টম, মানে অকল মকবৰাই নহয় হেৰিও আছে তেওঁলোকৰ, যিবিলাক শাসন কৰা এডমিনিষ্ট্ৰেটিভ হল চল, এতিয়াতো আৰু আৰ্কিঅলজি ডিপাৰ্টমেণ্টৰ আণ্ডাৰত। এইবিলাক চৰাই, চৰাইবিলাকৰ মানে মাত শুনিয়েই ভাল লাগে। খুব ডাঙৰ, বিশাল আৰু বিৰাটেই ধুনীয়া এই লোধি গাৰ্ডেনখন। আৰু য'তে মন যায় তাতে কি ধুনীয়া বেঞ্চ আছে, আৰু নিজৰ বিছনা চাদৰ নিলে বিচাই পেলাই বহিবও পাৰি, কাৰ্পেট এৰিয়াবিলাক আছে। এইখিনিতটো অলপ হেৰিবোৰ কম, বনবোৰ যিবোৰ কাৰ্পেট গ্ৰাছ, কিন্তু বেলেগ ফালে আছে কাৰ্পেট গ্ৰাছ, বহুতেই ফিল্ড আছে, ভাল লাগে। ভেৰাইটিজ ফুল, গছ, ডাঙৰ ডাঙৰ গছো আছে। আৰু এয়া এইটো একদম সৰু প্ৰজাতিৰ বগেনভেলিয়া, যিটো বনচাই টাইপৰ, অলপ আগতে যিটো দেখা পালে বনচাই টাইপৰ, বেলেগ বেলেগ প্ৰজাতিৰ ফুল আছে। এয়া কাৰ্পেট গ্ৰাছ থকা, ইয়াতকৈ ডাঙৰো আছে বেলেগ ফালে, খুবেই ধুনীয়া। ইমানেই ভাল লাগে নহয় সঁচাকৈ লোধি গাৰ্ডেনখন। সেইবোৰ দূৰত দেখা পাইছেনে, বনচাই টাইপৰ, এইবোৰ ইয়ে বনচাই টাইপৰ বৰ্গেন ভেলিয়া, মানে কাগজ ফুলহে এইটো, কাগজ ফুল বৰ্গেন ভেলিয়া, বৰ্গেন ভেলিয়াই কয়।